এইটো আমি যেনেকা আমাৰ গভৰ্ণমেণ্টৰ ফাণ্ড আছে মাজত ফাণ্ড আহে এইটো আমাৰ বিশেষ কৰি স্মল গ্ৰথৰ ওপৰত আমি ট্ৰেইনিং বিলাক দিওঁ ছিজন ৱাইজ যেনেকা আজি আজি আমি যোনটো ট্ৰেইনিং বিলাক দি আছো এই ছিজনৰ ভিতৰত কি ক্ষুদ্ৰ চাষীবিলাক কি কৰিব মানে প্লাকিং মেইন কথাটো হ'ল প্লাকিং প্লাকিংৰ ওপৰত আমি দি আছো আজি আজি আমি তাৰ কাৰণত আমি টি আৰ পৰা এটা চাইণ্টিষ্ট লৈ আছো দত্ত চাহেব হা তেওঁ খুব এক্সপিৰিয়েঞ্চ মানুহ আৰু মই আজি তিমনি গাঁৱত এটা এনেকা এৰেঞ্জ কৰা হৈছে গাঁৱত তেওঁ আজি এই এই গাঁৱৰ যেনেকা ক্ষুদ্ৰ চাষীবিলাক আছে তাৰ ভাল কৰি এনেকা জানে এনেকা ইয়াত ক্ষুদ্ৰ চাষীবিলাক আছে চবেই জানে তেতিয়াহ'লে আৰু আমি আকৌ কেনেকা কোৱালিটিটো আকৌ কোনো যদি আমাৰ ডিফেক্ট যদি থাকে আমাৰ ফিল্ডত কোনো প্লাকিঙৰ ওপৰত পেষ্ট মেনেজমেণ্টৰ ওপৰত সেইটো আকৌ ভাল কৰি বুজাই দিব আৰু বুজাই লৈ ফিউচাৰত আকৌ আমি আকৌ কোৱালিটি পাত ইয়াৰ পৰা ওলাব পাৰোঁ আৰু আপুনিতো জানে ডিব্ৰুগড় এনেকা জাগা আছে তাত মানে চাহটো টোটেল আছামৰ ভিতৰত বহুত ফেমাছ চাহ ইয়াৰ পৰা কোৱালিটি চাহ বনায় আমি চাওঁ এই ট্ৰেইনিঙত দি পেলাই আকৌ সতর্ক হব চাষীবিলাক আকৌ সতর্ক হব আকৌ ফিউচাৰত ভাল কৰি প্লাকিং কৰিব আৰু যেনেকা বৈজ্ঞানিক পদ্ধতি পৰা যেনেকা প্লাকিং আছে পেষ্ট মেনেজমেণ্ট আছে এইবিলাক কৰিব ছিজন ৱাইজ আমি তেতিয়াহলে আজি কাৰণ আমি প্লান্টিং এইবিলাক আজি ট্ৰেইনিং দিয়া নাই কাৰণ এটা এটা ছিজনটো হল আমি কেনেকা প্লাকিং ভাল কৰি কেনেকা আকৌ মানে এইটো ভাল কৰি কৰিব পাৰোঁ তাৰ ওপৰত আমি এজি ট্ৰেইনিংটো কৰাই আছো কি হয় এনেকা মই আশা ৰাখো এই ট্ৰেইনিংত এই এলেকাৰ এই এই গ্ৰামৰ খেতিয়কবিলাক যেন লাভ হওক আকৌ ভাল কোৱালিটি চাহ কৰক আৰু আমাৰ বজাৰত দাম ভাল পাওক আৰু আমাৰ খেতিয়কবিলাক লাভৱান হওক এইটোৱে আমাৰ মেইন উদ্দেশ্যটো হ'ল আজি এইটো ট্ৰেইনিংত দিবা Study BSc Nursing and GNM at Saint Martha Institute of Nursing, Guwahati.